আজি বিশেষ কাৰণত আহিলোঁ নেনা চুইটছলৈ। নেনা চুইটছখন সঁচাকৈ বহুত বহুত ভাল বস্তু চেল কৰে তেওঁলোকে, মিঠাই বিশেষকৈ আৰু ঢোকলা। ঢোকলাটো ফেভৰেট হয় মোৰ দেই। নেনা চুইটছখনৰ ঢোকলা আহি পেলাই যিসকলে খাইছে তেওঁলোকেতো গম পায়, আৰু যিসকলে নাই খোৱা এবাৰ ট্ৰাই কৰি চাব, সঁচাকৈ ভাল হয়। সেইটো কাৰণে কৈছোঁ, চ' আমি ঢোকলা কিছুমান বস্তু ল'লোঁ আৰু কিছু কাৰণত। এয়া চিমৰণে হেল্প কৰি দিছে মোক। তাৰপাছত আহিলোঁ মাফিনছলৈ। মাফিনছত আহি পেলাই মাফিনছৰ কেক বহুত টেষ্টি হয়, আৰু যিহেতু চিমৰণে আজি ব্ৰেকফাষ্ট কৰি অহা নাছিলে, তাই অলপ কিবাকিবি খালে। তাৰপাছত এয়া নাজিৰাখন দেখাইছোঁ, ইয়াৰ ইফালেদি পাৰ হৈ যায়, এয়া নাজিৰা মছজিদ আমি পাৰ হৈ যাম। এতিয়া তাৰপাছত এৰমাহখন পামগৈ আৰু নাজিৰাত। কিন্তু এইবাৰ বহুত ভিৰ হৈছে দেই, এইফালে ওৱান ৱে হৈ আছে, তো এইটো ৰাস্তাত বহুত ভিৰ। এতিয়া অৱশ্যে ভিৰটো কমিলে, তো আহি পালোঁহি আৰু লাহেকৈ মই এৰমাহ। এয়া মোৰ এৰমাহখন, এয়া নতুন চাইনবোৰ্ড লগাই দিলোঁ, এয়া মই। হেল্ল' এভৰিৱান, আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু কুশলে আছে। চাওকচোন, আজি আমাৰ 7 নৱেম্বৰ, আজি এৰমাৰ আমাৰ 13টা বছৰ কমপ্লিট হৈ গ'ল। নিজকে ইমান সৌভাগ্যৱান ভাবিছোঁ যে কেনেকৈ 13টা বছৰ পাৰ কৰিলোঁ। চাওকচোন চাওঁতে চাওঁতে আজি যোৱা মানে 12টা বছৰ মই একচুৱেলি ইউনিচেক চেলন চলাই আছিলোঁ, কিন্তু লাষ্ট ইয়াৰ পৰা ভাবিলোঁ নাই, মই এতিয়া কমপ্লিটলি লেডিজ কৰি পেলাওঁ নিজৰ কমফৰ্ট জ'নটো চাই পেলাই। তো এতিয়া 1 ইয়াৰ মোৰ লেডিজ হৈ গ'ল কমপ্লিটলি। তো মোৰ এটা বেলেগ ধৰণৰ ভাল লাগিছে যে এবছৰ লেডিজ কৰাৰ পাছত মই চাইছিলোঁ যে লেডিজ কৰাটো বেছি ভাল হ'ব নে ইউনিচেক্স। তো 1 ইয়াৰটো মই চালোঁ কমপ্লিটলি। এতিয়া সেইকাৰণে মই মোৰ বৰ্ডটো গ্ল'ছাইড বৰ্ডটো চেঞ্জ কৰা নাছিলোঁ। যেতিয়া 1 ইয়াৰ কমপ্লিট হৈ গ'ল লেডিজ হিচাপে পাৰ্লাৰ হিচাপে, তো এতিয়া ভাবিলোঁ নাই ছাকচেছ। তো মই ভাবিলোঁ সেইকাৰণে নাই এইটো কৰিয়ে দিওঁ। ভাবিছিলোঁ যদি কেনেবাকৈ যদি মোৰ এইটো ছাকচেছ নহয় তেতিয়া মই ইউনিচেক কৰিম, কিন্তু যেতিয়া লেডিজ হৈ গ'ল কমপ্লিটলি আৰু চব মানুহে লেডিজখিনিয়ে খুব কমফৰ্ট জ'ন ফিল কৰিছে এতিয়া, তো সেইকাৰণে লেডিজ কৰি পেলালোঁ। আৰু বা যি কি নহওক, মোৰ ষ্টাফখিনিক বহুত বহুত ধন্যবাদ জনাইছোঁ তেওঁলোকৰ ছাপৰ্ট মৰম থকাৰ কাৰণে। পুৰণাখিনিকো কেতিয়াও মই পাহৰিব নোৱাৰোঁ, আৰু নতুন চামখিনি যিখিনি আছে মোৰ লগত, আৰু বুলিটো বহুত পুৰণা, তাই আছে মোৰ লগত, পলাকী আছে মোৰ লগত, তো আমি এটা ফেমিলি হয় ন, তো সেই ফেমিলিখিনিক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু যিসকল মোৰ ক্লায়েণ্টছ, যিকোনো যিসকলে মোক ইমান মৰম দি আহিছে, তেওঁলোকৰ মৰমৰ বিনা জানো এৰমাহো চলিব, কেতিয়াও নচলে, তো সেই তেওঁলোককো মই বহুত বহুত ধন্যবাদ জনাইছোঁ ইয়াৰ দ্বাৰাই। আৰু সকলোকে এৰমাহ ফালৰ পৰা আপোনালোক সকলোকে আহি থকা নৱবৰ্ষৰ কাৰণে শুভেচ্ছাও জনালোঁ, ধন্যবাদ।